প্রভু শ্রীকৃষ্ণই রাধাৰ লগত এই সংসারক প্রেম কৰিবলৈ শিকাইছিল। কিন্তু রাধা আৰু প্রভু শ্রীকৃষ্ণৰ মাজতো সৰু সুৰা সোৎখাত হৈছিল। কিয় এই সোৎখাত হৈছিল, কিয় এই মান অভিমান হৈছিল, ইয়াৰ উত্তৰত প্ৰভু শ্ৰীকৃষ্ণই কৈছিল যে পৰুৱা সেই ঘৰতহে প্ৰৱেশ কৰে য'ত মৌ থাকে। যদি আপোনাৰ ঘৰত মৌ আছে, কোনো মিঠা পদাৰ্থ আছে, তেন্তে পৰুৱা তালৈ অৱশ্যেই আহিব। ঠিক তেনেকুৱাই হয় আমাৰ সম্বন্ধও। প্ৰেমত সৰু সুৰা কাজিয়া, মান অভিমান এইবোৰতো থাকিবই, বিশেষকৈ সেই সম্বন্ধত য'ত মিঠাৰ সুবাস আছে, মধুৰতা আছে। যি সম্বন্ধত কোনো সোৎখাত নাই, মান অভিমান নাই, সৰু সুৰা কাজিয়া নাই, সেই সম্বন্ধ কেৱল মাত্ৰ কেৱল মস্তিষ্কৰে পালন কৰি আছে, মনেৰে নহয়। গতিকে এই মনেৰে প্ৰেম কৰক আৰু এই সৰু সুৰা কাজিয়া সোৎখাতৰ আনন্দ লওক, কিয়নো ইয়াতেই প্ৰেম লুকাই আছে।